ছাত্রছাত্রীসকল, এই আলোচনা কৰিবলৈ ওলাইছো শংকৰদেৱ বিদ্যা নিকেতনৰ অষ্টম শ্ৰেণী গণিতৰ অধ্যায় 8D-ৰ 4 নম্বৰ অংকটো। এজন মানুহে শতকৰা বছৰি 5% চক্ৰবৃদ্ধি সুতত 8,000 টকা খটালে তেন্তে দ্বিতীয় বছৰৰ শেষত সুতে মূলে কিমান টকা ঘূৰাই পাব? তৃতীয় বছৰৰ বাবে সুত কিমান হ'ব? প্ৰথমে আমি ইয়াত দ্বিতীয় বছৰৰ বাবে উলিয়াব লাগিব। সময় দুবছৰ ধৰিলে সুতমূল কিমান হ'ব, তাৰমানে সবৃদ্ধিমূল কিমান হ'ব উলিয়াব লাগে। সুতৰ হাৰ আৰ 5%, মূলধন পি 8,000 টকা, সময় এন দুবছৰ হ'লে সুতমূল মানে সবৃদ্ধিমূল এ কিমান হ'ব উলিয়াব লাগে। তাৰপাছত তৃতীয় বছৰৰ সুত উলিয়াব লাগিব। প্ৰথমে আমি 1 নম্বৰটো কৰি ল'ব লাগিব, 4-ৰ 1 নম্বৰটো কৰি ল'ব লাগিব। আহোচোন ক্লিয়াৰ কৰিছোঁ মন দিয়া সকলোৱে। প্ৰশ্নটোৰ পৰা মূল কথাবোৰ উলিয়াই লৈছোঁ 1 নম্বৰটোৰ পৰা। 1 নম্বৰটো হ'ল পি 8,000 টকা, আৰ 5%, এন দুবছৰ, মূলধন পি সুতৰ হাৰ আৰ, আৰু এন 2 মানে সময় বস্তু সময় বুজাই আছে। তাৰপাছতে 2 নম্বৰটোতো সুতৰ হাৰ 5%, এন 3 বছৰ, আৰু মূলধনো তাত পি, মূলধন পি 8,000ই হ'ব। এবাৰ লিখিলেই হৈ যায়, মই এবাৰ আৰু এবাৰ লিখি দিছোঁ। ইয়াতে সুত উলিয়াবলৈ লৈছে। প্ৰথমে আমি 1 নম্বৰটো কৈ ল'ম। সুতমূল মানে প্ৰথমটো সুতমূল, তাৰমানে সবৃদ্ধি উলিয়াব লৈছে। এটা অংকটো পাতি থোৱা আছে, মই ইয়াতে আকৌ বুজাই দিম। সবৃদ্ধিমূল এ ইজুকেল পি, বেকেটৰ ভিতৰত 1+R/100, বাহিৰত এন দিয়া আছে। পি মূলধন পি 8,000 পাতিলোঁ, পি অৰ্থাৎ 800, বেকেটৰ ভিতৰত 1 আছে, 1 পাতিলোঁ, প্লাছ আৰ, আৰ 5%, আৰ 5%, গতিকে আৰৰ ঠাইত 5 পাতিলোঁ, আৰু তলত 100। এন এতিয়া এন 2 বুলি দিয়া আছে, গতিকে এনটো আঁতৰি 2 বহালোঁ। পিছৰ পৰা 8,000 নামি আহিলে, আৰু এতিয়া 100ৰ লগত এই 1টো পূৰণ কৰিম। 100 × 1 100 × 1 আৰু 5 যোগ কৰি পালোঁ 105। 100 × 1 হ'ল, 100ৰ লগত 5 যোগ কৰি পালোঁ 105। এতিয়া এন 2 আছে, 2 ইয়াতো হ'ল, এই 8,000টো নামি আহিলে পূৰণ। 100/105টো ইয়াত বাহিৰত 2 দিয়া আছে, তাৰমানে 100/105টো দুবাৰ পাতিব লাগিব। পূৰণ 100/105, পূৰণ 100/105। এতিয়া এই 0, এই 0, ইয়াৰ এটা 0, ইয়াৰ এটা 0 কাটি দিলোঁ, ইয়াৰ এটা 0, ইয়াৰ এটা 0 কাটি দিলোঁ। হ'ল, আৰু কথা কাটি নকৰিব পাৰোঁ, কথা কাটি গ'লে কৰিয়ে দিওঁ বাৰু। এই কথা কাটি কৰি দিওঁ, 5 × 2 = 10, ইয়াতে 5 থাকিল, আৰু 2×8 = 4, 2×4 = 8 হ'ল তেতিয়া হয়। তাৰপাছত এতিয়া থাকিলে 5×105 গৈ আছে, 5×21 = 105, এই দেখিছে 5×21 = 105, 5×21 = 105। এতিয়া 4×105 = 21 পূৰণ কৰি দিম, পূৰণ কৰি আমি পাম 8,820 টকা পালোঁ। এতেকে সবৃদ্ধি মূলটো তলত লিখি দিম, এতেকে সবৃদ্ধি মূল 8,820 টকা বুলি দেখুৱালোঁ ইয়াতে। আকৌ 2 নম্বৰ অংকটোৰ কাৰণে সেই একেই মূলধন, একেই সুতৰ হাৰ ধৰি পেলাই সময় 3 বছৰ ধৰিব লাগিব। সেই 3 বছৰ সময়ৰ সুত উলিয়াব লাগিব। প্ৰথমে ইয়াৰ সবৃদ্ধি মূল ল'ব লাগিব। 1 নম্বৰ প্ৰশ্নটোৰ সবৃদ্ধি মূল আৰু 2 নম্বৰ প্ৰশ্নটোৰ সবৃদ্ধি মূলৰ পৰা সবৃদ্ধি মূল বিয়োগ কৰিলে আমি সুত পাম। এতিয়া আমি প্ৰথমে এইটো কৰি লওঁ, মূলধন এই সূত্ৰ বহাই লৈছোঁ, সূত্ৰমতে পি মান বহাই লৈ এইটো 1 নামি আহিলে, প্লাছ আৰৰ মান 5 পাতিলোঁ, তলত 100, আৰু বেকেটৰ এন 3 পাতি দিয়া হ'ল, সময় 3 আছিলে কাৰণে। 8,000 নামি আহিলে, পূৰণ 100×100 লগত 5 যোগ কৰি 105, 105 তলত হ'ল 100, বেকেট ক্লোজ, ইয়াতে 3 পাতিলোঁ। ইয়াতে 3 দিছে, ইয়াতে 3 দিয়াৰ কাৰণ হৈছে 100/105টো 3 বাৰ পূৰণ হ'ব, গতিকে 8,000 পূৰণ 100/105 পূৰণ 100/105 পূৰণ 100/105। ইয়াতে 3টা 0 আছে, আমি তলৰ 3টা 0 কাটি দিম, 1, 2, 3, 1, 2, 3 কাটি দিলোঁ।
তলত থাকিল এই দহৰে কাটো পাঁচ দুগুণ দহ এতিয়া পাঁচ বহি দিলোঁ থাকিল দুই দুই চাৰিগুণ আঠ তেনেকৈ পাঁচেৰে ইয়াক একৈছ বাৰ কৰিলোঁ পাঁচ একৈছ গুণ এশ পাঁচ হৈ গ'ল এতিয়া তলত থাকিলে এশ এশৰ আমি কটাকটি নকৰাকৈ থৈ দিওঁ আৰু বাকীখিনি পূৰণ কৰি দিম এতিয়া ওপৰত চাৰি একৈছ এশ পাঁচ পূৰণ কৰিলে পাম ন দুই ছয় এক দুটা শূন্য পাম আৰু তলত এশটো পাতি ল'লোঁ কটাকটি গ'লহেঁতেন ইয়াক সহজে উলিয়াবৰ কাৰণে কৰিছোঁ এতিয়া চাবা তোমালোকে ইয়াতে তলত একৰ লগত এশটা একৰ লগত দুটা শূন্য আছে তাৰমানে এশত দুটা শূন্য আছে এশত দুটা এটা এশত দুটা শূন্য থকাৰ কাৰণে ওপৰৰ পৰা দুটা ঘৰ এই দশমিক বহিলে হৈ যায় হয়নে দহ এশ এহেজাৰ এনে সংখ্যাবোৰক দশমিক সংখ্যা বুলি কয় গতিকে এশ এটা দশমিক সংখ্যা ওপৰৰ নাইন টু নাইন টু ছিক্স ওৱান ডাবল জিৰ' বঢ়াই দিলোঁ বঢ়াই এতিয়া দুটা শূন্য আছে তেতিয়া দুঘৰ এই দশমিক বঢ়াই দিলোঁ এতিয়াকে সবিধ নিমূল ন হাজাৰ দুশ এষষ্ঠি এষষ্ঠি টকা পালোঁ না দশমিকৰ পিছত দুটা শূন্য আছে বঢ়াই দিছোঁ এতিয়া সুত উলিয়াব লাগে এক নম্বৰ সবিধ নিমূলটো আৰু দুই নম্বৰ সবিধ নিমূল এই দুইটা মিলিব লাগিব দুই নম্বৰ সবিধ নিমূলটো হৈছে ন হাজাৰ দুশ এষষ্ঠি তাৰ পৰা আঠ হাজাৰ আঠশ বিছ টকা আগৰ সবিধ নিমূল এই দুটা বিয়োগ কৰি পালোঁ চাৰিশ একচল্লিছ টকা চাৰিশ একচল্লিছ টকা সুত হ'ল ঠিক আছে